আগৰ ভিডিঅ'টোত হেভিং কেনেধৰণে বিভিন্ন ইউজ কৰিব পাৰোঁ বা হেভিঙৰ বিভিন্ন প্ৰকাৰ আমি ছয় প্ৰকাৰৰ হেভিং ইউজৰ বিষয়ে ডিছকাছ কৰিছিলো সেই ভিডিঅ'টো যদি চোৱা নাই সেই ভিডিঅ'টোৰ লিংক ওপৰত ডেছক্ৰিপশ্যন বক্সত পাব আপোনালোকে ইউজ কৰিছোঁ চ' আহক পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ অনুগ্ৰহ কৰি আপোনালোকে আছামিছ গুৰুৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বিল বুটনটো দাই অ'ল ন'টিফিকেশ্যন অন কৰি ল'ব যাতে মোৰ অনাগত ভিডিঅ'খিনিৰ নটিফিকেশ্যন আপোনালোকে টাইমমতে পাই থাকে তোমাক পাৰ্টনাৰ হিচাপে পাই মই খুবেই সুখী তোমাক পাৰ্টনাৰ হিচাপে পাই মই খুব সুখী বুলি ক'বলৈ যাওঁতে আমি বাক্যটো এনেধৰণে ক'ব লাগিব আই এম ভেৰী হেপ্পী হেভিং ইউ এজ মাই পাৰ্টনাৰ আই এম ভেৰী হেপ্পী হেভিং ইউ এজ মাই পাৰ্টনাৰ তাইক ফোন কৰা দহ দিনেই হ'ল তাইক ফোন কৰা দহ দিনেই হ'ল এই বাক্যটো আমি ইংৰাজীত কেনেধৰণে ক'ম ইট হেজ বিন টেন ডেইজ হেভিং কল্ড হাৰ ইট হেজ বিন টেন ডেইজ হেভিং কল্ড হাৰ মিনছ হ'ল তাইক ফোন কৰা মোৰ দহ দিনেই হ'ল আপুনি এই বাক্যটোত চাওক এই বাক্যটোত হেভিঙৰ পিছত আমি যিটো ভাৰ্ভ ইউজ কৰিছোঁ ভাৰ্ভটো আমি সদায় পাষ্ট ফৰ্টিচিবল ফৰ্ম ডেট মিনছ ভাৰ্ভৰ থাৰ্ড ফৰ্ম ইউজ কৰিব লাগে তেখেতৰ লগত থকাটো কষ্টকৰ যদিও মই তেখেতৰ লগত থাকিম এই বাক্যটো আমি কেনেধৰণে ক'ম ইট ইজ ডিফিকাল্ট টু ষ্টে' উইথ হিম হেভিং ছেইড ডেট আই উইল ষ্টে ইট ইজ ডিফিকাল্ট টু ষ্টে উইথ হিম হেভিং ছেইড ডেট আই উইল ষ্টে ইয়াত আমি ইউজ কৰিছোঁ হেভিং ছেইড ডেট হেভিং ছেট ডেট আমি ইউজ কৰোঁ যেতিয়া তাৰ পাছতো তাৰোপৰি যদিও এনেবোৰ ক্ষেত্ৰত আমি হেভিং ছেড ডেট ইউজ কৰোঁ মই তাইৰ লগত এডজাষ্ট কৰি থাকিব লগা হৈছে মই তাইৰ লগত এডজাষ্ট কৰি যেতিয়া থকাৰ কথা ক'ম তেতিয়া তাত মিনচ কৰিব যে এটা মজবুৰি চ' তেনে ক্ষেত্ৰত আমি কি কয় উইথ হেভিং আমি ইয়াত হেভিং টু ইউজ কৰিলো মজবুৰি বুজাবৰ কাৰণে তাই আহোঁতে সি লাঞ্চ কৰি আছিলে তাই আহোঁতে সি লাঞ্চ কৰি আছিলে দুইটা ফাৰ্ষ্ট ষ্টেণ্ড চ' এনেবোৰ বাক্য আমি কেনেধৰণে ক'ম হি ৱাজ হেভিং লাঞ্চ ৱেন চিকেম হি ৱাজ হেভিং লাঞ্চ ৱেণ্ট চি কেম্প কাপোৰ কান্দি পিন্ধি মই খোজকাঢ়িবলৈ ওলাই গৈছিলোঁ এই বাক্যটো আমি কেনেধৰণে ক'ম হেভিং ড্ৰেছ আপ আই ৱেণ্ট আউট ফৰ এ ৱাক হেভিং ড্ৰেছ আপ আই ৱেণ্ট আউট ফৰ এ ৱাক মই গা ধোৱাৰ পাছত লাঞ্চ কৰিলোঁ মই গা ধোৱাৰ পাছত লাঞ্চ কৰিলোঁ হেভিং টেক এণ্ড ৱৰ্ট আই টুক লাঞ্চ হেভিং টেক এণ্ড আই টুক লাঞ্চ এই বাক্যটোত চাওক এই বাক্যটোত আমি হেভিংটো যেতিয়া ইউজ কৰোঁ তাৰ আগত কোনো ৱৰ্ড নাথাকে আমি এনেবোৰ বাক্য সদায় হেভিঙেৰে ষ্টাৰ্ট কৰিবলগীয়া হয় চ' আমি হেভিঙেৰে এই বাক্যটো ষ্টাৰ্ট কৰিলোঁ মই মোৰ আহাৰ খাই আছোঁ মই মোৰ ডিনাৰ কৰি আছোঁ এনেটো বাক্য আমি কেনেধৰণে ক'ব পাৰোঁ আই এম হেভিং মাই ডিনাৰ আই এম হেভিং মাই ডিনাৰ মই মোৰ ল'ৰা ছোৱালীকেইটাৰ লগত মুভিখন চাবলগীয়া হৈছে মই যেতিয়া ল'ৰা ছোৱালীৰ লগত চাম তেতিয়া মই মজবুৰীত চাই আছোঁ সিহঁতি চাই আছে কাৰণে চাবলগীয়া হৈছে চ' তেনেক্ষেত্ৰত আমি বাক্যটো কেনেধৰণে ক'ম আই এম হেভিং টু ৱাট দিছ মুভি উইথ মাই কিটছ আই এম হেভিং টু ৱাট্ছ দিছ মুভি উইথ মাই কিটছ এইটো কৰাটো বহুত কষ্টকৰ যদিও মই ইয়াক কৰিবলৈ যত্ন কৰিম এনেবোৰ বাক্য আমি কেনেধৰণে ক'ম ইট ইজ ভেৰি ডিফিকাল্ট টু ডু হেভিং চেই ডেট আই উইল ট্ৰাই ইট ইজ ভেৰি ডিফিকাল্ট টু ডু হেভিং চেই ডেট আই উইল ট্ৰাই মানে কৰাটো কষ্টকৰ যদিও মই তাক যত্ন কৰিম তেখেতক দেখা দুবছৰেই হ'ল তেখেতক দেখা দুবছৰেই হ'ল এনেবোৰ বাক্য আমি কেনেধৰণে ক'ম ইট হেজ বিন টু ইয়াৰ হেভিং চিন হিম ইট হেজ বিন টু ইয়েৰ হেভিং চিন হিম তুমি মোক তোমাৰ টীমত পাই সুখী নে এনেবোৰ কুৱেশ্যন আমি কেনেধৰণে কৰিম আৰ ইউ হেপ্পী হেভিং মি ইন ইয়ৰ টিম আৰ ইউ হেপ্পী হেভিং মি ইন ইয়ৰ টিম তুমি মোক

পোৱাই নাই তেনেবোৰ বাক্য আপুনি কেনেধৰণে ক'ব ইট হেজ বিন লং টাইম হেভিং এইট এন আইচক্ৰীম ইট হেজ বিন লং টাইম হেভিং এইট এন আইচক্ৰীম মানে লকডাউনত আপুনি আইচক্ৰীম খাবলৈ নোপোৱা বহুদিনেই হ'ল এই ৰেষ্টুৰেণ্টখন বহুত এক্সপেঞ্চিভ হয় তথাপিতো মই ইয়াৰ ফুডখিনি বা যিখিনি খাদ্য সেইখিনি ভাল পাওঁ তেতিয়া আমি কেনেধৰণে ক'ম দিছ ৰেষ্টুৰেণ্ট ইজ চ' এক্সপেঞ্চিভ হেভিং চেইড ডেট আই লাইক ইটছ ডেলিচিয়াছ ফুড দিছ ৰেষ্টুৰেণ্ট ইজ চ' এক্সপেঞ্চিভ হেভিং চেইন ডেট আই লাইক ইটছ ডেলিচিয়াছ ফুড মানে এই ৰেষ্টুৰেণ্টখন যদিও বহুত খৰচী তথাপিতো মই ইয়াৰ যিখিনি ডেলিচিয়াছ ফুড হয় সেইখিনি ভাল পাওঁ মই এই ইউটিউব চেনেলটো গ্ৰ' কৰিবৰ কাৰণে বহুত কষ্ট কৰিবলগীয়া হৈছে চ' মই এই ইউটিউব চেনেলটোত কাম কৰি আছো যেতিয়া এই চেনেলটো গ্ৰ' কৰিবৰ কাৰণে কষ্ট কৰিবই লাগিব সেইটো এটা মোৰ দায়িত্ব বা মজবুৰী ছ' আমি তেনেবোৰ বাক্য কেনেধৰণে ক'ম আই এম হেভিং টু ৱৰ্ক আউট টু গ্ৰ' দিছ চেনেল আই এম হেভিং টু ৱৰ্ক আউট টু গ্ৰ' দিছ চেনেল মোৰ দুজন ডাঙৰ দাদা আছে মোতকৈ ডাঙৰ মানে দুজন দাদা আছে চ' তেনেবোৰ বাক্য আমি কেনেধৰণে ক'ম আই এম হেভিং টু ইলডাৰ ব্ৰাদাৰ আই এম হেভিং টু ইল্ডাৰ ব্ৰাডাৰ আমি ইয়াত হেভিং টু এনেধৰণেও ক'ব পাৰোঁ আই হেভ টু ইল্ডাৰ ব্ৰাডাৰ বা আমি ক'ব পাৰোঁ আই এম হেভিং টু ইলডাৰ ব্ৰাডাৰ লকডাউনৰ আগতে মই ৰাতিপুৱা ব্ৰেকফাষ্ট কৰি অফিচলৈ ওলাই গৈছিলোঁ লকডাউনৰ আগতে ছ' দুইটা পাৰ্চেঞ্চ চ' তেনেক্ষেত্ৰত আমি কেনেধৰণে ক'ম হেভিং হেড মাই ব্ৰেকফাষ্ট আই ৱেণ্ট আউট ফ'ৰ অফিচ বিফৰ লকডাউন হেভিং হেড মাই ব্ৰেকফাষ্ট মই ব্ৰেকফাষ্ট কৰাৰ আগত আৰু ৱেণ্ট আউট ফ'ৰ অফিচ মই অফিচলৈ ওলাই গৈছিলোঁ বিফৰ লকডাউন লকডাউনৰ আগত আমি এনেধৰণে বাক্যখিনি সজাব বা ক'ব পাৰোঁ সিহঁতি বিয়া পাতিলে যদিও সিহঁতৰ মাজত বুজাবুজি নাই দে গট মেৰিড হেভিং ছেট ডেট দে ডোণ্ট হেভ আণ্ডাৰষ্টেণ্ডিং দে গট মেৰিড হেভিং ছেট ডেট দে ডোণ্ট হেভ আণ্ডাৰষ্টেণ্ডিং মানে সিহঁতি বিয়া পতাৰ পাছতো সিহঁতৰ মাজত বুজাবুজি নাই বিভিন্ন দেশত লকডাউন হৈ থকা বহুদিনেই হ'ল এনেবোৰ বাক্য বৰ্তমান সময়ত খুব চলি আছে চ' এনেবোৰ বাক্য আমি কেনেধৰণে ক'ম ইট হেজ বিন মেনী ডেইজ হেভিং লকডাউন মেনী কাণ্ট্ৰিজ ইট হেজ বিন মেনী ডেইজ হেভিং লকডাউন মেনী কাণ্ট্ৰিজ মানে বিভিন্ন দেশত লকডাউন হৈ থকা বহুদিনেই হ'ল মেইলটো লিখাৰ পাছত মই তেখেতলৈ পঠাই দিলোঁ এই বাক্যটো আমি কেনেধৰণে ক'ম হেভিং ৰিট এন দ্য মেইল চ্ছাটোৱে এটা চকলেট খাই আছে আৰু খেলি আছে বাচ্ছাটোৱে এটা চকলেট খাই আছে আৰু খেলি আছে এই বাক্যটো আমি কেনেধৰণে ক'ব পাৰিম দ্য চাইল্ড টু ৱাছ হেভিং এ চকলেট এণ্ড ফ্লেয়িং দ্য চাইল্ড টু ৱাছ হেভিং এ চকলেট এণ্ড ফ্লেয়িং তেখেতক ফোন কৰাৰ পাছত তাই তেখেতৰ ঘৰলৈ গৈছিল মানে তাই যোৱাৰ আগত তেখেতলৈ ফোন কৰি লৈছিল চ' এনেবোৰ বাক্য আমি এনেধৰণে ক'ব পাৰোঁ হেভিং কল্ড হিম চি ৱেণ্ট আউট টু হিজ হোম হেভিং কল্ড হিম চি ৱেণ্ট আউট টু হিজ হোম এক্সামটো পাছ কৰিবৰ বাবে মই বহুত বেছি পঢ়িব লগা হৈছে বা একজামটো পাছ কৰিবৰ বাবে মই মানে আগতকৈ বেছি পঢ়িব লগা হৈছে এনেবোৰ বাক্য আমি এনেধৰণে ক'ব পাৰিম আই এম হেভিং টু ৰিড ম'ৰ টু পাছ দ্য এক্সাম আই এম হেভিং টু ৰিড মৰ টু পাছ দ্য একজাম তুমি এতিয়া তোমাৰ লাঞ্চ কৰি আছা নেকি এই বাক্যটো আমি কেনেধৰণে ক'ম এই বাক্যটো আমি ক'ব পাৰিম যে আৰ ইউ হেভিং য়ৰ লাঞ্চ নাও আৰ ইউ হেভিং য়ৰ লাঞ্চ নাও তাইৰ লগত কথা পতা পাঁচ মাহেই হ'ল তাইৰ লগত কথা পতা পাঁচ মাহেই হ'ল এই বাক্যটো আমি এনেকৈ ক'ব পাৰোঁ ইট হেজ বিন ফাইভ মান্থ হেভিং টক উইথ হে ইট হেজ বিন ফাইভ মান্থ হেভিং টকড উইথ হ তাই মোৰ ভাল বন্ধু যদিও তাই কি কৰে মোৰ মানে পিঠিৰ পিছফালে কথা হয় মানে মোৰ বুঢ়াই কৰে চ' তেনেবোৰ বাক্য আমি কেনেধৰণে ক'ব পাৰিম চি ইজ মাই ক্ল'জ ফ্ৰেণ্ড হেভিং চেইড ডেড চি ডিচপেৰেছ মি চি ইজ মাই ক্ল'জ ফ্ৰেণ্ড হেভিং চেইড ডেড চি ডিছফেৰেজ মি ডিচপেৰেজ মানে আপোনাৰ পিঠিৰ পিছফালে বা আপোনাক হৈ আপোনাৰ বেয়া গুণবোৰ গোৱাটোক ডিচপেৰেজ বুলি কোৱা হয় এই ভিডিঅ'টো চোৱাৰ পাছত আপুনি নোট ডাউন কৰিব চ' এনেটো বাক্য আমি কেনেধৰণে ক'ব পাৰিম হেভিং ৱাট দিছ ভিডিঅ' নোট ডাউন অল দিছ হেভিং ৱাট দিছ ভিডিঅ' নোট ডাউন অল দিছ তোমাক ষ্টাফ হিচাপে পাই মই খুবেই সুখী তোমাক ষ্টাফত পাই মানে লগৰীয়া হিচাপে পাই মই খুবেই সুখী চ' এনেবোৰ বাক্য আমি কেনেধৰণে ক'ব পাৰিম আই এম ভেৰি হেপী হেভিং ইউ এজ মাই ষ্টাফ আই এম ভেৰি হেপ্পী হেভিং ইউ এজ মাই ষ্টাফ মানে তোমাক মই ষ্টাফত পাই খুব সুখী চ' আজিৰ ভিডিঅ'টোত আছিলে এই ত্ৰিছটা চেণ্টেন্স আপোনালোকে এই ত্ৰিছটা চেণ্টেন্স নিশ্চয় ভাল পালে আপোনালোকৰ হয়তো নিশ্চয় নতুন কিছুমান কথা শিকিব পাৰিলে যদি ভিডিঅ'টো ভাল পালে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি মোক জনাবলৈ নাপাহৰিব আপোনালোকে ভিডিঅ'টো কেনে পালে আৰু আপোনালোকৰ যদি কিবা জানিবলগীয়া বা কিবা সুধিবলগীয়া থাকিলে আপোনালোকে ম মোৰ কমেণ্ট বক্সত সুধিব পাৰে আৰু ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব আপোনাৰ বন্ধু বান্ধৱ ফেমিলিৰ মাজত নিশ্চয় শ্বেয়াৰ কৰিব আৰু যি ইংৰাজী শিকিবলৈ বা ক'বলৈ যত্ন কৰি আছে তেখেতসকলৰ মাজত ডেফিনেটলি শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰেনে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বিল বটনটো দবাই অল ন'টিফিকেশ্যন অন কৰি ল'ব থেংক ইউ ফৰ ৱাটিং দ্য ভিডিঅ'